নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা ইতিমধ্যে দেশত নিৰ্বাচনৰ যি কুচকাবাজ সেই কুচকাবাজ আৰম্ভ হৈছে বিভিন্ন ৰাজনৈতিক দল নিৰ্বাচনৰ কুচকাবাজ আৰম্ভ কৰিছে তাৰ মাজতে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ঘোষণা কৰিছে তেওঁ তৃতীয়বাৰৰ কাৰণে শাসনৰ বাকজৰি দখল কৰিব অৰ্থাৎ 2024 চনত শাসনাধিষ্ঠ বিজেপি পুনৰ চৰকাৰলৈ অহাটো পুনৰ জয়লাভ কৰাটো নিশ্চিত এক প্ৰকাৰ সেই ঘোষণা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এখন এখন সভাত ভাষণ প্ৰদান কৰি সেই যি নিশ্চিতি সেই নিশ্চিতি প্ৰদান কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তেওঁ উন্নয়নৰ ৰাজনীতি কৰিব বিচাৰিছে তেওঁ কম্পেয়াৰ কৰিছে যি উন্নয়ন যোৱা 60 বছৰ হৈছিলে বিজেপি চৰকাৰ শাসনলৈ অহাৰ পিছত এন ডি এ চৰকাৰ শাসনলৈ অহাৰ পিছত যি উন্নয়ন হৈছিল আৰু শাসনলৈ অহাৰ আগতে অৰ্থাৎ 2014 চনৰ পূৰ্বে যি উন্নয়ন হৈছিল সেই উন্নয়নৰ এক কম্পেৰিজন তেওঁ দাঙি ধৰিছে নিজৰ ভাষণ প্ৰসংগত আৰু এক প্ৰকাৰ গেৰেণ্টি দিছে নৰেন্দ্ৰ মোদীৰ চৰকাৰ পুনৰ শাসনলৈ আহিব নৰেন্দ্ৰ মোদী পুনৰ প্ৰধানমন্ত্ৰী হ'ব আৰু 2047লৈ ভাৰতবৰ্ষ ডেভেলপ নেশ্যনৰ যি তালিকা সেই তালিকাত অন্তৰ্ভুক্ত হ'ব আৰু তৃতীয়টো শাসনকালত ভাৰতবৰ্ষ বিশ্বৰ তৃতীয় বৃহৎ অৰ্থনীতিলৈ ৰূপান্তৰ হ'ব এই গেৰেণ্টি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তেওঁ বহু কথা কম্পেয়াৰ কৰিছে তেওঁ কৰিছে যোৱা 60 বছৰত 20 কিলোমিটাৰ ৰেল লাইন নিৰ্মাণ হৈছিল কিন্তু যোৱা 9 বছৰত ৰেল লাইন নিৰ্মাণ হৈছে 40 কিলোমিটাৰ সেই কথা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী তেওঁ কৈছে প্ৰতিমাহে 6 কিলোমিটাৰ মেট্ৰ' ৰেল ভাৰতত নিৰ্মাণ হয় ভাৰতবৰ্ষত যোৱা বিজেপিৰ শাসনকালত সবচে সৰ্বোচ্চ উচ্চতাৰ যি ৰেল ব্ৰিজ সেই ৰেল ব্ৰিজ নিৰ্মাণ হৈছে হায়েষ্ট মটৰেবল ৰোড নিৰ্মাণ হৈছে সকলোতকৈ বেছি মটৰেবল ৰোড নিৰ্মাণ হৈছে পৃথিৱীৰ সৰ্ববৃহৎ যি ষ্টেডিয়ামখন নিৰ্মাণ হৈছে নৰেন্দ্ৰ মোদী ষ্টেডিয়াম গুজৰাটৰ সেই ষ্টেডিয়ামখনৰ আহমেদাবাদৰ সেই ষ্টেডিয়ামখনৰ তেওঁ কথা ক'বলৈ বিচাৰিছে বিশ্বৰে সৰ্ববৃহৎ যিটো প্ৰতিমূৰ্তি সেই প্ৰতিমূৰ্তিটো স্থাপন হৈছে গতিকে ক'ব বিচাৰিছে নৰেন্দ্ৰ মোদীয়ে তেওঁৰ শাসনকালত বিশ্বৰ সৰ্ববৃহৎ সৰ্বোচ্চ বহুকেইটা ইনফ্ৰাষ্ট্ৰাকচাৰেল ডেভেলপমেণ্ট ভাৰতবৰ্ষত স্থাপিত হৈছে বা বাস্তৱ হৈছে 2014 চনত যেতিয়া বিজেপি শাসনলৈ আহিছিল নৰেন্দ্ৰ মোদীয়ে শাসনভাৰ লৈছিল তেতিয়া ভাৰতবৰ্ষ বিশ্বৰ 10 সংখ্যক অৰ্থনীতি আছিলে আৰু এতিয়া গৈ পাঁচখন সৰ্ববৃহৎ অৰ্থনীতিৰ মাজত ভাৰতে নিজৰ নাম অন্তৰ্ভুক্ত কৰিছে আৰু নৰেন্দ্ৰ মোদী যেতিয়া তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰী হ'ব তেতিয়া ভাৰতৰ অৰ্থনীতি তৃতীয় স্থানলৈ যাওঁ বুলি তেওঁ দাবী কৰিছে আৰু এই দাবী এই ঘোষণা তেওঁৰ দিল্লীৰ এখন সভাত যিখন সভাত তেওঁ ভাৰত মণ্ডপম নামেৰে এটা কনভেনশ্যন চেণ্টাৰো মুকলি কৰে অত্যাধুনিক কনভেনশ্যন চেণ্টাৰ ষ্টেট অফ দি আৰ্ট কনভেনশ্যন চেণ্টাৰ যিটোত অহা ছেপ্টেম্বৰ অক্টোবৰ মাহত G20 চামিটো অনুষ্ঠিত হ'ব গতিকে এক প্ৰকাৰ নিৰ্বাচন মোডত আহি পৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী তেওঁ দাবী কৰিছে গেৰেণ্টি দিছে যি সময়ত বিৰোধীয়ে অন্যান্য গেৰেণ্টিবোৰ দি আছে কিন্তু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গেৰেণ্টি দিছে বিশ্বৰ তৃতীয় বৃহৎ অৰ্থনীতি হোৱাৰ ভাৰতবৰ্ষ লগতে কৈছে তেওঁ 150টা বিমানবন্দৰ নিৰ্মাণ কৰা হৈছে মোদীৰ কাৰ্যকালত দিল্লীৰ যি বিমানবন্দৰ ইন্দিৰা গান্ধী ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট সেই বিমানবন্দৰৰ যি ট্ৰেফিক সেই ট্ৰেফিক আছিলে 5 কোটি 2014 আগত এতিয়া সেই ট্ৰেফিক গৈ পেলাই হৈছেগৈ 7.5 কোটি এক প্ৰকাৰ উন্নয়নৰ ৰাজনীতি কৰিম বুলি ক্লিয়াৰ কৰি দিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু মই কৈছোঁ এই নিৰ্বাচন মোডত সমগ্ৰ দেশ বিৰোধী দলসমূহে একগোট হৈ ইণ্ডিয়া নামেৰে এটা মহাজোট গঠন কৰিছে আৰু প্ৰত্যাহ্বান জনাবলৈ চেষ্টা কৰিছে নৰেন্দ্ৰ মোদীক আৰু তাৰ প্ৰত্যুত্তৰো কিন্তু নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰীগৰাকীয়ে দিছে বিজেপিৰ আন নেতাসকলে দিছে আজি ৰাজস্থানত বহুকেইটা উন্নয়নৰ প্ৰকল্প মুকলি কৰিও প্ৰধানমন্ত্ৰীগৰাকীয়ে যথেষ্ট সমালোচনা কৰা পৰিলক্ষিত হয় বিশেষকৈ ৰেড ডায়েৰী এখনৰ কথা উল্লেখ কৰে ৰাজস্থানত যিখন ৰেড ডায়েৰী উল্লেখ আছে কিমান নাৰী ৰাজস্থানত নিৰ্যাতিত হৈছে সেই নাৰী নিৰ্যাতনৰ বিষয়টোও তেওঁ উত্থাপন কৰে নাৰী সুৰক্ষাৰ কথাটো তেওঁ উত্থাপন কৰে গতিকে দেখা পোৱা গৈছে নৰেন্দ্ৰ মোদীৰ যি এই গেৰেণ্টি ৰাইজে কেনেভাৱে গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব আৰু তাৰ সমান্তৰালকৈ অনাস্থা প্ৰস্তাৱৰ ৰাজনীতিও দেশত আৰম্ভ হৈছে অনাস্থা প্ৰস্তাৱ প্ৰেৰণ কৰিছে দেশৰ বিৰোধীয়ে যি নিজকে ইণ্ডিয়া বুলি ক'ব খোজে 2018 চনৰ অনাস্থা প্ৰস্তাৱে কিন্তু সেই সময়ত 2019ৰ নিৰ্বাচনৰ প্ৰেক্ষাপট প্ৰস্তুত কৰিছিলে গতিকে 2023ৰ অনাস্থা প্ৰস্তাৱেও
2024 নির্বাচনৰ প্ৰেক্ষাপট প্ৰস্তুত কৰিব নেকি হে এক ডাঙৰ প্ৰশ্ন কিন্তু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এই ঘোষণা এটা কথা নিশ্চিত কৰিছে হেয়া হৈছে 2024ত ভাৰতীয় জনতা পাৰ্টি আৰু সহযোগী দলসমূহে উন্নয়নৰ ৰাজনীতি কৰিব প্ৰিয় দৰ্শক এয়া আছিল মোদীৰ সেই যি গ্যারান্টি বিশ্লেষণ কেনে পালে জনাব প্ৰশ্ন কৰিব আপোনালোকৰ প্ৰশ্ন আমি উত্তৰ দিবলৈ চেষ্টা কৰিম ইউটিউবৰ ফেচবুকৰ যোগেদি আপোনালোকে প্ৰশ্ন কৰিব পাৰিব সমালোচনা কৰি থাকিব মন্তব্য কৰি থাকিব আপোনালোকৰ সমালোচনাৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি ধন্যবাদ